ধেমাজি জিলা বৰদলনি শিক্ষাখণ্ডৰ অন্তৰ্গত ধৰ্মপুৰ সীমান্তৱৰ্তী প্ৰাথমিক বিদ্যালয় 90টা কণমানি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত অন্ধকাৰৰ দিশে। 1989 চনতে স্থাপিত ধৰ্মপুৰ সীমান্তৱৰ্তী প্ৰাথমিক বিদ্যালয়খনৰ দুগৰাকী শিক্ষকক অন্য বিদ্যালয়লৈ স্থানান্তৰণ কৰাত চিন্তিত হৈ পৰিছে অভিভাৱকসকল। 4খন গাঁৱৰ 90টা কণমানি ছাত্ৰ ছাত্ৰীৰ শিক্ষামন্ত্ৰীলৈ কাটৰ আহ্বান। পূৰ্বৰ শিক্ষককে পুনৰ আমাক ঘূৰাই দিয়ক। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ, যে আমাৰ এই ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতটো আপুনি অন্ধকাৰ নকৰিব, এইখন স্কুল আমাৰ স্কুল হৈ থাকিবলৈ দিয়ক, আৰু আমাৰ আগৰ ছাৰ বাইদেউ সকলোকে দিয়ক এই পাঠদান কৰিবৰ কাৰণে। আৰু এই ল'ৰা ছোৱালীখিনি ইমান দূৰলৈ সিহঁতে যাবও নোৱাৰে। আজি আমাৰ ওচৰতো ভাল এখন স্কুল নাই, এখন এম স্কুল নাই, এখন হাই স্কুল নাই। আজি আমাৰ ল'ৰা ছোৱালী ইমান 3-4 কিলোমিটাৰ দূৰত চাইকেল লৈ পিনে সিহঁতে স্কুল যায়। গৈ থাকোঁতে ৰাস্তাত সিহঁতৰ নহ'বলগীয়াও অঘটন কিছুমান ঘটি যায়, গাড়ীয়ে খুন্দিয়াই, কিছুমান চাইকেল লৈ পৰে। সেইটো কাৰণে এই ল'ৰা ছোৱালীখিনিতো ইমান দূৰতো সিহঁতো যাব নোৱাৰে চাইকেল লৈ কেনে। সেইটো কাৰণে আমি আপোনাক অনুৰোধ জনাইছোঁ, আমাৰ মাক দেউতাকৰ হিচাপে আপুনি এইখন স্কুলেই আপুনি ছাৰ বাইদেউসকলক নিযুক্তি দিয়ক, পাঠদান কৰিবলৈ সিহঁতক আকৌ পুনৰ হেৰি দিয়ক ঠাই দিয়ক। আৰু এই ল'ৰা ছোৱালীখিনি আজি 6 তাৰিখৰ পৰা ছাৰ বাইদেউহঁত বেলেগ স্কুললৈ গুচি গ'ল, সিহঁতে আজি বেলেগ স্কুলত ক্লাছ কৰি সিহঁতে দৰমহা খাব, কিন্তু এই ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতটো আমাৰ কি হ'ব? এই ল'ৰা ছোৱালীখনতো আমাৰ বহুত সপোন আছে সিহঁতৰ এজন ভাল মানুহ হ'বলৈ। সেইটো কাৰণে আমি সকলো মাক দেউতাকে আপোনাক আমি প্ৰাৰ্থনা জনাইছোঁ যে আমাৰ ল'ৰা ছোৱালীখিনি আপুনি ভৱিষ্যত অন্ধকাৰ হ'বলৈ নিদিব। এয়াই মই আপোনাক কৈ পিনে আমি সামৰণি মাৰিছোঁ মাক দেউতাকৰ হিচাপে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী প্ৰিয়ংকা বৰা। মই হেমন্ত বিশ্ব ছাৰলৈ এইটোৱে অনুৰোধ জনালোঁ যে আমি এইখন স্কুলতে পঢ়িম, আন স্কুলত নপঢ়োঁ। এইখন স্কুলতে যাব, আমি আন স্কুললৈ যাবলৈ ইমান দূৰত যাব নোৱাৰোঁ, অসুবিধা হয়। আৰু আন স্কুললৈ যাবলৈ 3 কিলোমিটাৰ দূৰ। এয়াই কৈ পিনে আমি হেমন্ত বিশ্ব শৰ্মা ছাৰলৈ আৰু সৰ্বানন্দ মুখ্যমন্ত্ৰী ছাৰলৈ আমি এটাই কাটৰে অনুৰোধ কৰিছোঁ। আমাৰ এই সীমান্তৱৰ্তী স্কুলখনৰ প্ৰায় 90% ল'ৰা ছোৱালী ইয়াতে আমাৰ পঢ়ি আছে, কণ কণ ল'ৰা ছোৱালী। আৰু এতিয়া আমাৰ আজি প্ৰায় 32 বছৰ স্কুলখন আমাৰ হ'ল ইয়াত কৰি থকা প্ৰতিষ্ঠাপক। গতিকে এতিয়া আমাৰ মাষ্টৰ দুজন দিছে বুলি কোৱা শুনিছোঁ, কিন্তু এতিয়ালৈকে আমাৰ স্কুলত আমাৰ নাই। গতিকে ল'ৰা ছোৱালীখন সদায় আহি মাক নোহোৱা মাৰোৱা ল'ৰা ছোৱালী লিখীয়াকৈ ইয়াত আহে গুচি যায়। গতিকেলৈ আমি তেখেতলোকলৈ অনুৰোধ কৰিছোঁ যে এটাই, যে আমাৰ ল'ৰা ছোৱালীখনৰ মানে আমাৰ সেই মাষ্টৰজন ইয়াতে নিয়োগ কৰি দিয়ে যেন। আৰু দ্বিতীয়তে আমাৰ এতিয়া যিমান দূৰলৈ ল'ৰা ছোৱালীখনক যাবলৈ দিছে, ৰাস্তাৰ ঘাট বেয়া, নদী আছে, ল'ৰা হয়তো এক্সিডেণ্ট মৰি যোৱা দেখিছে, মৰিও গৈছে আমাৰ ইয়াত। কাৰণ পানী হয়, বাৰিষা, গাড়ী মটৰ খুন্দিয়াই ল'ৰা ছোৱালী মাৰে, তেনেকৈ বহুখিনি আমাৰ ইয়াত ঘটনা ঘটি থাকে। গতিকে সেইখিনি নকৰি যাতে আমাৰ ছাৰহঁতে এই দুজন মাষ্টৰ আমাৰ এইখন স্কুলতে নিয়োগ কৰি দিয়ে বুলি আমাক কাটৰে তেখেতলোকক অনুৰোধ জনাইছোঁ। এই সন্দৰ্ভত শিক্ষা বিভাগক অৱগত কৰিছেনে? অঁ হয়, তেখেতলোকক অনুৰোধ কৰি কি কয় তেখেতলোকে এতিয়া সেইদিনাখনি আমি গৈছিলে বোলে, মই যোৱা নাই বাৰু, ৰাইজ গৈছিলে, কিন্তু কি ক'লে? ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপৰ্ট, অসম টুডে'।